তেলচুৰি চক্ৰত জড়িত কংগ্ৰেছ বিধায়কৰ পুত্ৰ। নগাঁও আৰক্ষীয়ে বিচাৰি ফুৰিছে কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক। আৰক্ষীক মেনেজ কৰাৰ নামত তেলচুৰি চক্ৰৰ পৰা ধন লোৱাৰ অভিযোগ নুৰুল হুদাৰ পুত্ৰৰ বিৰুদ্ধে। UPIৰ জৰিয়তে 50,000 টকা লোৱাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। নগাঁৱৰ উলুৱনি থানাৰ 88/2024 নম্বৰত ৰুজু হোৱা এক গোচৰৰ ভিত্তিত তেলচুৰি চক্ৰৰ বিৰুদ্ধে অভিযান চলাই সামগ্ৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আলম আলী, জামালুদ্দিন আলী, আবুল খলিলী, তাহেৰ আলী আৰু ইব্ৰাহিম আলীক। আমি এই চেংটোৰ লগত জড়িত বাগৰীৰ জামালুদ্দিন, তাহেৰ আৰু আমনিৰ আলম, এনেকৈ ইব্ৰাহিম, এনেকৈ তেজপুৰৰ আৰু দুজন মানুহ আব্দুল খৰি, এনেকৈ দুজন তেজপুৰৰ মানুহ, এওঁলোকে গোটেইখিনি চক্ৰটোৰ লগত জড়িত হৈ আছে। বৰ্তমান তদন্ত চলি আছে, এই বিষয়ত আৰু কেইবাজনো অভিযুক্ত জড়িত হৈ আছে। আৰু এই 5 অভিযুক্তক গ্ৰেপ্তাৰৰ পাছতেই পোহৰলৈ আহে এক ভয়ংকৰ তথ্য। ইব্ৰাহিম আলী নামৰ তেলচুৰি চক্ৰত গ্ৰেপ্তাৰ হোৱা অভিযুক্তজনৰ পৰা নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাই আৰক্ষীক মেনেজ কৰাৰ নামত ডিল কৰিছিল 2,00,000 টকাৰ আৰু আগধন হিচাপে অনলাইন যোগে ইব্ৰাহিমৰ পৰা 50,000 টকা লোৱাৰ তথ্য লাভ কৰিছে নগাঁও আৰক্ষীয়ে। যাৰ বাবে শনিবাৰৰ নিশা দিছপুৰৰ চৰকাৰী বিধায়ক আৱাসত নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক বিচাৰি অভিযান চলাইছিল নগাঁও আৰক্ষীয়ে। কিন্তু আৰক্ষী অহাৰ পূৰ্বেই মোবাইল অফ কৰি পলায়ন কৰে ৰকিবুল হুদাই। ইফালে এই সমগ্ৰ ঘটনাক ৰাজনৈতিক ষড়যন্ত্ৰ আখ্যা কংগ্ৰেছী বিধায়ক তথা ৰকিবুল হুদাৰ পিতৃ নুৰুল হুদাই। ক'লে, মোৰ লৰাই অভিযুক্ত ইব্ৰাহিমৰ পৰা 80,000 টকা পাবলগীয়া আছিল, গতিকে তাক ফচাব বিচাৰিছে। মোৰ সৰু ল'ৰাটোৰ চাৰ্জাৰী হৈছে, ফুটবল খেলি লিগামেণ্ট ছিঙিছে, সেইটোতে মই ব্যস্ত। কালি ৰাতি হঠাৎ মই এইটো গম পাইছোঁ যে কিবা এটা FIR হৈছে, আৰু অলপ এইটো মই জানিব পাৰিছোঁ যে সি আমনিৰ কিবা ইব্ৰাহিম বুলি ল'ৰা এটা মোৰ ল'ৰাটোৰ পৰা ৰকিবুলৰ পৰা 80,000 টকা ধাৰ লৈ নিছিলে, আৰু সেই 80,000 টকাৰ পৰা 50,000 টকা তাৰ অনলাইন পে'মেণ্ট কৰি দিছে, আৰু 30,000 টকা সি পাবলৈ বাকী আছেই। কিন্তু এতিয়া সেই ল'ৰাটো, যিটো ল'ৰাই অনলাইন দিছিলে, মোৰ ল'ৰাৰ পৰা 80,000 টকা ধাৰ নিছিলে, সেই ল'ৰাটো বোলে কিবা তেলচুৰিৰ লগত জড়িত। এতিয়া সেই ল'ৰাই একাউণ্ট চাই মোৰ ল'ৰাৰ ঘণ্টে কৈছে, এই টকাটো কিহৰ দিলে, কিয় টকাটো দিলে, আচলতে টকাটো ধাৰলৈ নিছিলে আৰু সেই ধাৰৰ পৰা 50,000 টকা অনলাইন দিছে। আনহাতে যদি সি দোষী সাব্যস্ত হয়, তেতিয়াহ'লে আইনমতে যি ব্যৱস্থা লয় সেয়া মানি লোৱাত কোনো আপত্তি নাথাকিব বুলি নুৰুল হুদাই পুনৰ ক'লে, মোৰ ল'ৰা আইনৰ ছাত্ৰ হৈ এনে কাম কৰিবই নোৱাৰে। এজন ল'ৰাটো যদি দোষী হয় বা তেনেকুৱা যদি আপুনি গম নোপোৱাকে যদি কিবা পইচা লয় বুলি গম পায়, তেতিয়াহ'লে আপুনি যিটো আইনী ব্যৱস্থা যেনেকৈ আগবাঢ়ে তেনেকৈ আগবাঢ়ি। নিশ্চয় নিশ্চয় নিশ্চয়, মই ল'ৰা বুলি মই সেইটো নকৰোঁ, কিন্তু কথাটো হ'ল এইটো এটা ষড়যন্ত্ৰ হ'ব পাৰে, কাৰণ মোৰ ল'ৰাটো LLB লাষ্ট ছেমিষ্টাৰ, আকৌ সিফালে আমচুৰ কলিয়াবৰ জিলাৰ প্ৰেচিডেণ্ট, সেনেকুৱা হ'ব নালাগে, এইটো ৰাজনৈতিক কিবা হ'ব পাৰে। গতিকে গোটেইখিনি কথা মই গৈ অলপ চাই চিতিলেহে গম পাম আৰু। মই সহযোগ কৰিম। নাই, ইয়াত আহি খবৰ লৈছিলোঁ, ইয়াত আহি খবৰ লৈছে, মই ইয়াত আহি জানিব পাৰিলোঁ, ইয়াত আহি খবৰ লৈছিলোঁ। সি মানে চুইচ অফ কৰি ৰাখিছে, মই যোগাযোগ কৰি আছোঁ। পিছে নুৰুল হুদাই দাবী কৰা এই কথা কিমান সঁচা? যদিহে ৰকিবুল হুদা নিৰ্দোষীয়ে হয়, তেন্তে আৰক্ষী অহাৰ পূৰ্বেই মোবাইল ফোন অফ কৰি পলাল কিয়? ভিডিঅ' জাৰ্নেলিষ্ট অমিত সেনৰ সৈতে ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।